يضحي الوكتوم أقا تبقى لبحة ما بيوكي ما يتعي يمو هو سبق رهيبو يكسد وبدا قول يمو জামু গৈ মৰটো চলাই আহিলোঁ আজি ইয়াত কম নহয় একদম জুজা মই এইটো আগত জুজা মই এইটো নাখুলি লোৱাৰ কাৰণে ভয় আছে অঁ অঁ একদম যোৱাবাৰ পাইছা নাই মই এইটো অকণমান চেহাৰে পৰিছে একদম বিচাৰি বিচাৰি আজি ওলাইছোঁ আহি ইয়াত কামত একদম ঘাই ঘাই এইফালে চাইডৰ ফালে চাওঁ পূৰা ঘাঁহ খাহনি মাৰি মাজত আহি গৈছোঁ বিচাৰি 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 মহটো ওচৰত আহি গৈছে ইয়াত মানে মাইকী মই দুজনীমান ৰাখিছে সৰু সৰু পোৱালীকেইজনী ৰাখিছে দুজনীমান আছে গোটেই যিটো পামত পামত হয় ইয়াত পাম পামলৈ আছে চাৰিওফালে ঘাঁহ ঘাঁহ আছে কহুৱা আছে বতাহ আছে এনেকৈ বিভিন্ন ধৰণৰ ঘাঁহবোৰ আছে তাৰ মাজতে মানে মহটো ৰাখিছে যাতে ভাল স্বাস্থ্য পাতি ভাল হয় যুঁজলৈ যাতে ভাল ভাল খেল দেখুৱাই তো তাৰ বাবে ৰাখিছে মানে ধুনীয়াকৈ মহটো একদম পৰিপাতিভাৱে একদম ইয়াত চাওক একদম কহুৱা একদম ধুনীয়া ঘাঁহে মানে ভৰি আছে ঘাঁহবোৰ এয়া মাইকী গজৰতি আৰু মাইকী মো আছে লগত মানে আছে ৰাখিছে কাৰণ এটা মোৰ ৰাখিলে দিগদাৰ হয় অকণমান যিহেতু ঘাঁহ চাহ আছে পামত মানে ঘৰ লোক বনাই পেলাই আছে আমাৰ ঘৰ বনাই আছে তো মাইকী মৌকেইজনীও ৰাখিছে লগত মইতো একদম অলপ সজা ঠাণ্ডা অকণ গুন্দাও আছে অকণ চাওক অকণ চাওক গোটটো দিব এচাৰকা দিব ভালকৈ ফটা ফাটি যুঁজিব কথা কৰি যুঁজিব এই মাইকী মৌকেইজনী একদম গজৰতি মৌ আছে চাওক মৌটো বা ফিল্ডত দেখিব আৰু নতুনকৈ একদম আনিছে যিহেতু বেছিদিন হোৱা নাই আনা এইবাৰ ফিল্ডত ভাল খেল দেখুৱাব বুলি আশা থাকিলে একদম ধুনীয়াকৈ এতিয়া ঘাঁহবোৰ খোৱাই আছে এতিয়া এই আমি ইয়াতে চাৰি পোৱা আগতীয়াকৈ মানে এই পামৰ পৰা পামত বান্ধিছে চাৰিব লৈ গৈছিলে মানে গোটেই বিলৰ বিল একদম চাৰিছে ধুনীয়াকৈ বিলবোৰ আছে তালে চাৰিব লৈ গৈছে চেয়া চাল মোৰটো অকণ দেখুৱাব যত্ন কৰিম গলটো চাওক গলটো মোটামুটি ঠিকেই আছে ভাল যুঁজিব তো মালিকজন আহি আছে গঁৰালজন লাগি লৈ আমাৰ বিজয়লৈ আহি আছে বাৰু অলপ শুনিম কথা অলপ জানিব বিচাৰিম বিজয় হা একো নাই একো নাই একো নাই হওক একো নাজানা মোৰতো কি নতুন কিমান হৈছে জানা ডেমামান হৈছে ডেমামান হৈছে অকণ ভয় খাই বোলা লাখতি ভয় খাই বোলে মোৰটো আকৌ জুৰিছিল না মোৰটো আকৌ ফিল্ডত জুৰিছে ন পাইছে চাইছে চাগে পাইছে চাহাই মোৰ আৰু দেখিলে গমে পোৱা যায় পাই চাহাই মোৰ আৰু মৰম ৰাখিছে পামতে ৰাখিছে ধুনীয়াকৈ ঘাঁহ চাহ চাগে অভাৱ হয় ইয়াতে খোৱা বোৱা কি মেটেকাও খায় নে মেটেকা খোৱাই আৰু এয়া ঘাঁহ দেখিছে ঘাঁহ খোৱাই নাই যুঁজৰ টাইম আহিছে যিহেতু ঘাঁহটো মানে বহুত কমকৈ খায় নিজে খোৱাই খোৱাই দিব লাগে ঘাঁহটো ঘাঁহ কমকৈ খায় যিহেতু মানে মোৰ স্বাস্থ্য এইখিনি সময় অনাটো বহুত কষ্ট হয় মানে ভিটামিন চিটামিন খোৱালে ভাল হ'ব চাগে কিন্তু মানে সেনেকুৱা ইমান হেৰি কৰা নাই আৰু সেইটো নিজে ওচৰতে আছে পাম লৈ পেলাই চাৰিওফালে ঘাঁহ আৰু মূৰটো বহুত মৰম ৰাখে গা পা ধুৱাই আনিছে এতিয়া চেম্পুদি গাত আছে আমাৰ যেনেকৈ নন্দনা জেগা আকৌ সৰু মূৰটো চেম্পুদি গা ধুৱাই তাতকৈ ওপৰ চেম্পুদি গা ধুৱাই আছে এই আমাৰ নন্দ জেগা সৰু আৰু ঘাঁহ কাটি আছে ধুনীয়াকৈ আমাৰ কুলেণ্ডাৰ গোটেইখিনি লৈ ফুৰে মোক বাৰু যিমানখিনি মহ হেৰি চিনাকি মহ নাই ইমান এটা কুলেণ্ডাৰ গোটেইখিনি চিনাকি তেখেতে লৈ আহে তো এয়া দেখিছেই মোৰ অলপ সোনকালে আহে ভাল ভালকৈ আৰু অকণমান দেখিলোঁ হয় কৰা চাইছোঁ চাওক এবাৰ ফাৰ্ষ্ট বৈদ্যবাই ফিল্ডতে নিব আৰু তো বৈদ্যবাই ফিল্ডতে একদম ফাৰ্ষ্ট এবাৰ নিব তো মইতো আমাৰ তাৰপিছত বাকী গোটেইখিনি দীঘল বৈ যিমান দূৰ দূৰ খেল হয় আৰু গোটেইখিনি যাবই আৰু প্ৰতিখন ফিল্ডত দেখা হ'ব ময়ো এবাৰ প্ৰতিখন ফিল্ডতে যাম আপোনালোকে দেখিব মই প্ৰতিখন ফিল্ডতে বিজয় বিজয় দা আৰু আমাৰ তেখেতে এইখিনি সুবিধা দিয়াৰ কাৰণে বহুত বহুত ধন্যবাদ বহুতে মানে মই উঠাব নিদিয়ে যিহেতু
সজাও কিছুমান মোৰ থাকে ধুব নিদিয়ে টেনশ্যন নাই মোক আৰু কেইদিন পিছত আহিবা মই একদম ভালকৈ খুৱাই দিবা দেখালো ভিডিঅ'টো ডাঙৰ মোৰ ইয়াতকৈ ডাঙৰ ডাঙৰ মই দেখাম আজি যোৱা কালি পোৱা উঠিব যাম আছে ঘাঁহ পানী ভালকৈ খোৱালে এইখিনি অকণ চেহেৰা পৰি আছে এমাহৰ পিছত আহি যাব চেহেৰা একদম এতিয়া হৈ যাব সিজোৱাৰ কাৰণে পুৰা পাৰফেক্ট হৈ আছে ভালকৈ বুজাব আহিলে আশীৰ্বাদ কৰিব যাতে ভালদৰে খেল দেখুৱাই এবাৰ আমি কোনো বেয়া ভাবত নাহোঁ ভিডিঅ' দেখুৱাওঁ যদি মানুহখিনি চাব বিচাৰোঁ মই দেখুৱাওঁ কোনোবাই বেয়া পাব পাৰে বেয়া চা নাপাব আৰু কি ভাল যাতে আশীৰ্বাদ কৰিব যাতে মূৰটো ভাল খেল যুঁজক সুস্বাস্থ্য কামনা কৰিব মূৰটো যাতে ভালদৰে যুঁজি পেলাই ফিল্ডত না মানে চবকে ভাল খেল দেখুৱায় কাৰণ যিহেতু বহুত কষ্ট কৰি গোৱালকেইটা ৰাখে যিহেতু ধুনীয়াকৈ মৰমত ৰাখিছে আৰু চাওক মোৰটো এবাৰ সম্পূৰ্ণ ভিতৰৰ ওপৰত একদম ছাইডটো ঢুকাইছোঁ গোটেই ছাইডটো সিংযোৰ ঠিকে আছে ধুনীয়া কপচ একদম সিঙৰ পৰা চাইজৰ পৰা গোটেইখিনি ঢুকাই দিছোঁ বাৰু আমি এইটো চাইজৰ পৰা চাওক এতিয়া ছাইডটো ঢুকাইছোঁ থ্ৰী ছিক্সটি ডিগ্ৰী ফিৱাৰ্ছত মই ধুনীয়াকৈ থ্ৰী ছিক্সটি ডিগ্ৰী ঢুকাই দিছোঁ মোৰটো চাওক পাতি একদম গোটেইখন ফিল্ডত দেখিব এবাৰ মই যিহেতু প্ৰতিখন ফিল্ডতে যামেই তাৰপিছতে ভিডিঅ'বোৰ দুই দেখিম ধুনীয়া ধুনীয়াকৈ নেক্সট আকৌ বেলেগ এটি ভালকৈ ভিডিঅ' বনামগৈ মই চাওক দুমাহ বিজয় দা মূৰটো ৰাখিছে বহুত মৰমত একদম এবাৰ ভাল খেল জোখাব বুলি আশা থাকিলে আৰু একদম ধুনীয়াকৈ ৰাইজে আশীৰ্বাদ কৰিব আৰু ৰাইজৰ আশীৰ্বাদে মেইন ৰাইজে আশীৰ্বাদ কৰিলেই ইমানতে ভিডিঅ'টো সমাপ্ত কৰি দিলোঁ আৰু নেক্সট ব্লগত আকৌ আহিব নতুন নতুন মহলৈ আহিম ভিডিঅ'লৈ নতুন নতুন ভিডিঅ'লৈ আহিম আৰু কমেণ্ট কৰি জনাই দিব কেনেকুৱা পালে আজি ভিডিঅ'টো মহটো কেনেকুৱা লাগিলে আৰু নেক্সট আকৌ মহললৈ যাম মানে গোটেইবিলাক মহে দেখুৱাম মানে মই কণ্টেক্ট কৰিছোঁ বহুতকেইটা মহ মোক দেখুৱাম বুলি কৈছে ত' নেক্সট নেক্সট আকৌ এটা বেলেগ এটা মহ নতুন মহ এটা লৈ পেলাই আপোনালোকৰ মাজলৈকে আকৌ এটা ভিডিঅ'লৈ আহিম কাইলৈ ত' আজিলৈ ইমানতে ত' ভাল পালে যদি লাইক কৰিব কমেণ্ট কৰি জনাই দিব কেনেকুৱা পালে ত' আপোনালোকৰ এটা এটা কমেণ্টে মানে বহুত উৎসাহ জগায় ভিডিঅ' বনোৱাত আৰু ত' কেনেধৰণে মোৰবিলাক চাবলৈ বিচাৰে ত' কমেণ্ট কৰি জনাই দিব যাতে আগুন নেক্সট ভিডিঅ'টো মই সেইধৰণে বনাবলৈ আপোনালোকৰ কাৰণে ত' আজিলৈ ইমানতে আকৌ নতুন এটা মহলৈ ভিডিঅ'ত আকৌ লগ পাম আপোনালোকক ত' আজিলৈ ইমানেই।